মন আতি মোহ পাশে চন্ন তাতে হামু হৰিণা বেড়াই ফান্দিলো মায়াৰ পাশে কাল ব্যাধে ধায়াখে কাম ক্ৰোধ কুতাখে দিখাই গোবিন্দে কি মতি দিলে গোপালে কি গতি কৰিলে গোবিন্দে কি মতি দিলে চেতন হৰি নজানো কি মতে তৰি গুণিতে দগধ ভৈল জীৱ লোভ মোহ দুহ বাঘ সততে নচাৰু লাগ ৰাখো ৰাখো সদা শিৱ হে গোবিন্দে কি মতি দিলে গোপালে কি গতি কৰিলে গোবিন্দে কি মতি দিলে তেনে দেখে সন্ধি দিনে দিনে দৃঢ় বন্দী হইলো মন্দ মনেৰে যুগুতি দুৱা হৰি লাগো মনে মনে নম পঙ্কজ নেত্রায় নমস্তে পঙ্কজাঙ্গায় বহুদেব পুতং কৃষ্ণং কঙ্কসানুরমর্দনম দৈবকে হে দয়ানন্দং কৃষ্ণং বন্দে জগদ্গুরুম হরে রাম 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 পঙ্করপি বসলং পঙ্গুং নন্দায় আজৎকৃপাতমহং বন্দে পরমানন্দ মাধব রাম রাম
হৰি ৰাম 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 হৰে ৰাম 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 হৰে ৰাম আৰাম ৰাজা কষা দৰে মনে বলে শুনা পৰীক্ষিত কুলে নন্দন পৰম মধুৰ মাধৱ সাৱধানে হৌক পাৰৰ মাজে ত্ৰিকুট পৰ্বত অৱকাশন্তে আছে তিনি লোকত বেকত সুবৰ্ণৰ যত লোহা জলৈতি সিংহ চৈখুত চমক লাগৈ দেখিতে বিৰিংগ আনু যত সিংহ ৰত্নে কৰৈতি দহু দিশ প্ৰকাশিয়া উভয় শুক্ল আৰাম যুত যোজন জুৰি জলগিৰি বৰ অশ্ৰেষ্ঠ দেখিয় দহ হাজাৰ ক্ষীৰসাগৰৰ ঢৌ শোভেতে উঠলে পখালে পৰ্বত সুখী তলত চাহটা খুৱাবলগীয়া হ'লে মানে অলপ অসুবিধা হয় থানে থানে আছে ভূমি অনেক দান ফুলে ডকমক গন্ধে নাহিকে সমান আইৰম নদী নদয় শেষ শেষ সৰু বৰ স্ফটিকনিৰ মল জল দেখি মনোহৰ বিদ্যাধৰে সবে তাতে নামি কৰ স্নান পখালে শৰীৰ বৈ সুগন্ধিত জ্ঞান পৰময়া মুদ গন্ধ উঠলে সদায়ে দহু দিশ জুৰি তাৰ বায়ু বহি যায় দেখে সুশোভন বড়ো
নৰয় উপবনে জাত নিতে কিৰে দেৱ দ্ৰব্য নাৰী গণে শাল তাল তোমালম দাৰ পাৰি জাত চম্পকয় শুকয়ানো পুষ্পয় সংখ্যাত আৰাম জামলে মুজৰা জামি ৰখা জুৰি বেল নাৰিকল তাল তাম্বুল পাকৰি অগৰু চন্দন পদ্ম সৰল সোণাৰু আনু যত তৰু তৃণ কবে কল্পতৰু ছয় ঋতু এককালে বসন্ত উদয় ভ্ৰমৰে গুঞ্জৰে কুলে পঞ্চম পুৰয় বহয়মলয়া বায়ু আমোদিত মন নিত্য গীত কৰৈ তৈকে কপেশ্বৰা গণ হৰে গুণ গীত গাৱৈ গন্ধৰ্ব কিংকৰে পাপ দূৰ হৌক হৰে বোলা নিৰন্তৰে ৰাম ৰাম হৰে ৰাম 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 দামোদৰ হৰে শিৱকে কাতৰ কৰে ৰাম দামোদৰ হৰে শিৱকে কাতৰ ৰাম বনৰ সিধু বিদুপ নাম কহিতে যাহাৰ নাহি পাম তাহাৰ মাজে যাৰ গন্ধ পাইলে সিংহ পলাই যতে পশু দৰে জীৱ যায় মদ জলধাৰা বহিয়াও যাই ভ্ৰমৰে তাক সেইবোৰ সৰ্ব যায় চৰন্তে ফুৰন্তে চিৰন্তে যায় ৰহিলা গজেন্দ্ৰ ভাগৰ পাই দুগুণে পিলাৰ কিৰণে লৰিল দুনাই জলপান মনে পৰ্বত কাম্পৈ গজেন্দ্ৰ ভিৰে পদ্মগন্ধ পাইল জলৰ তীৰে পানী লাইছে ই পুঠি আগত দে নমিল গয়া সৰোবৰ মাজে চুভিতি হস্তি কমে গজৰাজে পদ্মৰ ধোলায়ে সুগন্ধি জল পিলে কৃষ্ণায়ে হোয়া বিকল অগাধ জল অতিশয় জোৰাও গজেন্দ্ৰ পাৰৈ ঘনে ঘনে বুঢ়া হস্তিনী সমে কৰৈ জল ক্ৰীড়া খন্দিল সমস্তে ৰৌদৰ পীৰা
অগ্নিক কৰাও স্নান ইয়াও জল গৃহস্থৰ থান দয়ায়ে পুত্ৰ ভাৰ্যাসমে ৰংগে গৰ্বে জলকীৰা কৰৈ মাতংগে বিষয় সুখত ভৈলে ভুল নেদেখে মৃত্যু আশী পাইলে কুল জলত গজেন্দে চিৰৈ উল্লাসে দেখিলা তাক পাছে মহাগ্ৰাসে উদ্ধে ধায়াবাসী দিলে কামোৰ কিবেলা দুইহানো ভৈলায়া জোৰ গজেন্দ্ৰ কগাহে আজুৰি টানে হস্তিও গাহক আজুৰি আনে যতে কবলাও আছে মানে জিল গ্ৰাহক গজেন্দ্ৰ যুদ্ধ মিলিল দুই ৰোদ ভূত যুদ্ধ দেখিত ত্ৰিদশ দেৱ ভৈলা ভয়ে ভীত দেখন্তৱাতি পয়স দিশ যুজন্তে সহস্ৰ বৈল বৰিষ জগতে আছে এক দৃষ্টি কৰি শুনা সভাসদ ঘোষেও হৰি কৃষ্ণ কথা শ্ৰৱণ কীৰ্তনে ভৱতৰে হেন জানি সদায়ে ঘোষিও হৰে হৰে কৃষ্ণৰ কিংকৰে কয় শুনা সৰ্বলোক বোলা হৰি হৰি সবে পাত কচা ৰোগ ৰাম ৰাম হৰি ৰাম হৰি ৰাম অপৰাধ বিনাশন তজু নাম নাৰায়ণ জানি নামে পখিলো শৰণে আনগতি নাহিকে মৰণে অপৰাধ ক্ষমা কৰি তুমি দয়াশীল হৰি মুখ ৰক্ষা কৰি চৰণে বৈকুণ্ঠৰ কল্পটোৰ পিটনিয়তে পঢ়া শুনা অনেকখিনি অপৰাধ সৰ্ব অপৰাধ মৰিখন কৰি নিৰ্গুণে নিজ বৈকুণ্ঠৰ পাঠৰ মোৰ বুলি কৃপা কৰিব লাগে এইখিনি প্ৰাৰ্থনা হৰি শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জনাজে নকল পতৰো তাহান্ত বিনাই নাই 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 আমাৰ পৰম
আমি তাত আছো পিছত কৰিব কীৰ্তন কৰা আমি অপৰাধ ঘোষাৰ সৈতে আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ আপোনালোকৰ শিৰোমণিও শিৰোমণিও শ্ৰীমন্ত শংকৰ জগদ্গুৰু ভকত বান্ধৱ শিৰোমণিও শ্ৰীমন্ত শংকৰ জগদ্গুৰু ভকত